এই মুহূৰ্তত লৈ আহিছোঁ টপ আসামৰ দৰ্শকসকলৰ বাবে ৰাতিপুৱাৰ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। দৰ্শকসকল, ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ চলি আছে আৰু এই যুদ্ধ চলি থকাৰ মাজতে উত্তৰ কোৰিয়াই পুনৰ নিক্ষেপ কৰিছে ইণ্টাৰকণ্টিনেণ্টেল বেলিষ্টিক মিছাইল। এবছৰতে 14 বাৰৰ বাবে মিছাইল নিক্ষেপ কৰিছে কিম জং উনে। 470 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰে এই বেলিষ্টিক মিছাইলটোৱে। 780 কিলোমিটাৰ পৰ্যন্ত স্পৰ্শ কৰে এই মিছাইলটোৱে। উত্তৰ কোৰিয়াৰ এই মিছাইল নিক্ষেপক লৈ চিন্তিত হৈ পৰিছে জাপান আৰু দক্ষিণ কোৰিয়া। জাপানে গৰিহণা দিছে কিম জং উনৰ এই কাৰ্যক লৈ। দক্ষিণ কোৰিয়ায়ো উত্তৰ কোৰিয়াৰ ওপৰত ব্যৱস্থা লোৱাৰ দাবী উত্থাপিত কৰিছে। কিছুদিন পূৰ্বে পাৰমাণৱিক শক্তি দেখুৱাইছিল উত্তৰ কোৰিয়াই। হাউছং 17 ইণ্টাৰকণ্টিনেণ্টেল বেলিষ্টিক মিছাইল প্ৰদৰ্শন কৰিছে কিম জং উনে। কিম জং উনৰ এই কাৰ্যক লৈ চিন্তিত হৈ পৰিছে বিশ্ববাসী। দৰ্শকসকল, ৰাতিপুৱাৰ আন এটা খবৰ হৈছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ হৈছে আজি 69 সংখ্যক দিন। ৰাছিয়াৰ পৰিকল্পনাক লৈ আমেৰিকাৰ এটা বৃহৎ দাবী। 9 মে'ত পুতিনে ঘোষণা কৰিব সম্পূৰ্ণ যুদ্ধ। সংৰক্ষিত ৰাছিয়ান সেনা প্ৰৱেশ কৰিব ইউক্ৰেইনলৈ। পূব ইউক্ৰেইনলৈ সম্পূৰ্ণৰূপে ইউক্ৰেইনৰ পৰা কাঢ়ি নিব ৰাছিয়ান সেনাই। ডনবাছ, ডেনিয়স্ক, লগাঞ্জ, মারিউপল আদি লৈ ৰাছিয়াৰ নতুন পৰিকল্পনা। পূব প্ৰান্ত ক্ৰিমিয়াৰ দৰে দখল কৰিব পুতিন বাহিনীয়ে। 9 মে'ৰ ডেক্সৰী ডেথ পুতিনে আৰম্ভ কৰিব প্ৰতিশোধ। মস্কোবা ধ্বংসৰ প্ৰতিশোধ লোৱা আৰম্ভ কৰিব পুতিন বাহিনীয়ে। ৰাছিয়াৰ ভূমিতো ইউক্ৰেইনে কেইবাটাও আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে। 9 মে'ৰ বাবে ইউক্ৰেইন সাজু হ'বলৈ আহ্বান জনাইছে আমেৰিকাই। আমেৰিকাৰ পিছত ইউক্ৰেইনলৈ ব্ৰিটেইনে বৃহৎ অস্ত্ৰ শস্ত্ৰ যোগান ধৰিছে। 9 মে'ৰ পূৰ্বে বৃহৎ পৰিমাণৰ অস্ত্ৰ পঠিয়াব ব্ৰিটেইনে। 300 মিলিয়ন পাউণ্ডৰ অস্ত্ৰ পঠিয়াব ব্ৰিটেইনে। ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনে ঘোষণা কৰিছে এই কথা। আমেৰিকাই ইতিমধ্যে $33 বিলিয়ন অস্ত্ৰ শস্ত্ৰ যোগান ধৰিছে ইউক্ৰেইনলৈ। নাটো দেশসমূহেও ৰাছিয়াক প্ৰতিহত কৰিবলৈ প্ৰেৰণ কৰিছে যুদ্ধৰ অস্ত্ৰ শস্ত্ৰ আৰু টেংক, যুদ্ধ বিমান। দৰ্শকসকল, আজিলৈ ইমানেই।